বিউটিফুল মই মধুস্মিতা সকলকে স্বাগতম জনাইছো আমাৰ চেনেললৈ আশা কৰো সকলো ভালে আছে আৰু মোৰ এইকেইদিন মই ডেইলি ব্লগ দিব পৰা নাই কাৰণ মোৰ অকমান গাটো বেয়া হৈ আছিল সেই কাৰণে মাজতে দুদিন ভিডিও দিয়া নহলে আৰু আজি ভিডিও দিম বুলি ভাবিছো এটা ধুনিয়া ৰেচিপি আপোনালোকৰ লগত শেয়াৰ কৰিম অতি সহজতে বনাব পৰা ৰেচিপি আৰু লগতে মই মোৰ বেমাৰ ভাল কৰা এটা দৰব আৰু এটো সকলোৱে কৰিব পাৰে যেটো মই কৰিছো আপোনালোকৰ ভিডিওতে হেকলে চালে আপোনালোকে গম পাব কি কৰিছো মই আৰু থাকা এনেকে ঘৰত থকাৰ কাৰণে গাটো বেয়া হ'ব পাৰে হয়তো সেই কাৰণে এটো কৰিছো মই ইচ্ছা কৰিলেও কৰিব পাৰে এনেকুৱা আৰু ৰেচিপিটো মই এতিয়া বনাম মানে মাক কৈছো যে মই বনাম বুলি বহুত ইজি হয় আৰু ভাত খাব কেতিয়াবা এনেকে মন নগলে এবোৰ বনাই কিনে খাব পাৰিবা চাহৰ লগতো হয় ভাল লাগে কিন্তু মই ভাতৰ লগতে খাই ভাল লাগে আৰু আপোনালোকৰ বাৰু মোৰ ৰেচিপিবোৰ চাই কেনেকুৱা লাগে জনাবচোন মই নিজেও ইমান টান ৰেচিপি নাজানো আৰু সেইকাৰণে শ্বেয়াৰ নকৰো আৰু যিখিনি জানো তেনেকে আপোনালোকৰ লগত শ্বেয়াৰ কৰো আৰু বহুত বেছি নাজানো বাৰু এতিয়া নতুনকে শিকিহে আছো ইউটিউবত ভিডিও চাই শিকো তাৰ পাছত মাৰ পৰা শিকো এনেকে আৰু যিখিনি পাৰো সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰো আৰু এইকেইদিন বেয়া লাগি আছে ভিডিও দিব পৰা নাই কাৰণে আৰু কমিউনিটি টেবত মই পোষ্ট কৰিছিলে ভিডিও কিয় দিব পৰা নাই গা বেয়া বুলি আপোনালোকে বুজি পাইছে চাগে আৰু বিশেষ একো কৈ নাথাকো বলকচোন ইজি ৰেচিপিটো চাই লব আৰু এই ৰেচিপিটো বনাবৰ কাৰণে বহুত বেছি মই ইনগ্ৰেডিয়েন্টছ এতে যোগ কৰা নাই মছলা হসলা দিয়াই নাই আপোনালোকে চালে গমে পাব আৰু বলক এতিয়া চাই লব প্ৰথমতে এয়া লৈছো মই বুটৰ দাইল তিয়াই ৰাখিছিলো এটা ধুই ললো আৰু জলকীয়া তিনিটা এয়া হৈছে আদা আৰু নহৰু হালধি আৰু নিমখ আৰু পিছত কিবা লাগিব আগতে বাৰু এইখিনি দেখা ললো আৰু কেইটামান মুগ আছিলে সেই কেইটাও লৈ লৈছো এতিয়া মই এইখিনি মানে বুটৰ দাইলখিনি ধুনিয়াকে পিছি ললো আৰু মুগখিনিও পিছি লৈছো এতিয়া এটা পাত্ৰত এই মুগৰ দাইলখিনি নহয় বুটৰ দাইলখিনি ধুনিয়াকে দি দিলো তাৰ পাছত এয়াখিনি হৈছে কি চিনি পাইছে নে জলকীয়া আৰু আদাখিনি মই পিছি লৈছিলো যে অকনমান ইয়াত দিলো আৰু অকনমান মুগখিনিটো দি দিলো আৰু এইখিনি যে মই এদিন ভাত বনাওঁতে ভাপে পুৰিছিলে আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ব লাগিব আৰু আমাৰ ইয়া মিক্স কৰা পাই হৈছে এতিয়া এইখিনিও একেলগে নহয় এইখিনিও বেলেগকে বনাম আৰু সেইখিনিও বেলেগকে বনাম এতিয়া এইখিনিও মিক্স কৰি লওঁ এয়া হৈ গ'ল এতিয়া মই ইয়াত দিম ময়দা বেসন দিলেও দিব পাৰে কোনো কথা নাই মই ময়দাই দি লৈছো কিন্তু এটা কথা ভুল কৰিলো মুখখিনিত ময়দা দিব নালাগিছিলে বেসন দিলে খাই বেছি ভাল লাগিল হয় এতিয়াও বাৰু বেয়া লগা নাই কিন্তু মই ভাবিছো বেসন দিলে খাই ভাল লাগিল হয় এয়া মই ধুনিয়াকে মিক্স কৰি লৈ দিলো এইখিনি এতিয়া এইখিনি থৈ কিনে মই প্ৰথমতে বুটৰ দাইল কেইটা ভালদৰে মিক্স কৰি লওঁ আৰু এতিয়া এটা এটাকে ধুনিয়াকে পিঠা বনাই যাম আৰু এয়া হৈ গ'ল পিঠা বনোৱা এতিয়া মুগ কেইটা মই ধুনিয়াকে আৰু অকনমান ময়দা লগা হলে কেনে দি দিলো এয়া হৈ গ'ল এইকেইটা মই অলপ সময় থৈ কিনে বাহিৰত গৈছিলো তাৰ পাছততো মায়ে বহাই দিলে সেইকাৰণে আপোনালোকক দেখুৱা নহল আৰু মায়ে আধা বনাই থাকোতেহে মই পালো আৰু কোনে বাৰু এনেকে ৰঙচুৱা কৰি খাই বেছি ভাল পায় জনাবচোন কমেন্ট কৰি আৰু এইফালে মায়ে মাছ ভাজি আছে সেইকাৰণে মই আৰু পাকঘৰটো ভাগতে নাপালো মায়ে এইখিনি কৰিম বুলি ক'লে আৰু এনেকে ধুনিয়াকে মায়ে ভাজিলে আৰু ইয়া চাওকচোন খাবলৈ ইমান ধুনিয়া হৈছিল নহয় ভাতৰ লগত খাই বহুত ভাল লাগিছিল সঁচাকে আৰু এই তিনিখন যে এইফালে আছে এইখন হৈছে মুগৰ আৰু এইফালৰ এইখন বুটৰ দাইলৰ আৰু ৰঙচুৱা এইখন হৈছে মোৰ এয়া হৈ গ'ল আপোনালোকে এনেকৈ খাব পাৰিব আৰু মোৰ মাতটো অকণ ভাঙি আছে আৰু এতিয়া ভাত পানী খাই আজৰি হলো এটাই বাজিলে কিবা কিবি কাম আছিলে তেনেকৈ কৰিলো আৰু এতিয়া মোৰ গা বেয়া হৈ থকাৰ কাৰণে কৰিম এটা কাম আপোনালোকে গমে পাব অকণমান সময় ধৈৰ্য ধৰক গমে পাব যিহেতু থাম্বনেইলত দিবৰ কাৰণে কেইখনমান ফটো উঠি ললো বেয়া দেখা হৈ আছে বাৰু জানো তথাপিও এনেকৈ উঠিলো আৰু এতিয়া হেই গাইস গাটো বেয়া হৈ থকাৰ কাৰণে ভাবিলো অকনমান ফটো চটো উঠিলে মনটো ভাল লাগিব সেই কাৰণে অকনমান নিজকে হাজি গাছি ফটো উঠিবৰ কাৰণে আহিছো
আৰু আপোনালোকে গম পাইছে চাগে এইকেইদিন মই ভিডিঅ' দিব পৰা নাই, ডেইলি ব্লগ দিব পৰা নাই। আৰু কমিউনিটি টেবতো পোষ্ট দিছিলোঁ যে মোৰ গাটো ইমান এটা ঠিক নহয়, সেইকাৰণে এদিন এৰি এৰি ভিডিঅ' দি আছিলোঁ। আৰু কালিও দিব নোৱাৰিলোঁ, তাৰপিছত আজিও দিব নোৱাৰিলোঁ। সেইকাৰণে ভাবিলোঁ অকণমান নিজকে সজাই পৰাই লৈ কিনে এনেকৈ অলপ ফটো উঠোঁ। মানে বহুদিন ঘৰৰ পৰা বাহিৰত যাব পৰা নাই, সেইকাৰণেও চাগে গা চা বেয়া হ'ব পাৰে। এতিয়া যিহেতু বন্ধত ঘৰতে সোমাই আছোঁ, সেইকাৰণেও চাগে গা বেয়া হ'ব পাৰে। সেই ভাবিলোঁ আজি অকণমান ফটো চটোকে উঠোঁ, তেতিয়াহ'লে মনটোও ভাল লাগিব। নিজকে সজাই পৰালে সকলোৰে মন ভাল লাগে। আৰু এনেকৈ ফটো উঠিব আহিলোঁ। আৰু আকৌ ফটো উঠিব বেলেগ ক'তো যোৱা নাই দেই, এনেই আমাৰ ঘৰৰ ৰাস্তাতে আহিছোঁ। আৰু কেমেৰাও হৈছে মোৰ মোবাইলটোহে। ভাল নাই, গা ভাল নাই, এনেকৈ ভিডিঅ' কৰাই নহয়। আৰু আপোনালোকে মোৰ ফটোবোৰ যদি চাব বিচাৰে তেতিয়াহ'লে ইনষ্টাগ্ৰামত মধুস্মিতা ডেকাটো স্পেচ এৰি এৰি লিখিব, মই ছাইডত দি দিম, আপোনালোকে চাব পাৰিব নাম। আৰু আজিৰ পৰা ডেইলি ব্লগ দিয়া ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ। নাজানো কি হয়, গাটো আকৌ বেয়া হ'ব পাৰে, নাজানো দেই। আৰু এই দুটা হৈছে মোৰ কেমেৰা। আৰু এনেকৈ আজি ব্লগটো শেষ কৰিম বুলি ভাবিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, আৰু ইচ্ছা কৰে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব পাৰে। যদি এই চেনেলত নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যায়। তেন্তে এতিয়ালৈ বাই বাই।